Hello everyone, Namaskar. মই জ্যোতি আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু আমিও ভালে আছো। এতিয়া যেহেতু পুৱাৰ 9:30 বাজি গৈছে আৰু এতিয়া সময়খিনি এইখিনি সময় ধৰক স্কুললৈ যোৱা স্কুললৈ গৈছে আৰু অফিচ যোৱা অফিচ গৈছে আৰু মোৰ কামল মোৰ গোটেই কাম বনবিলাক কৰি হৈ যায় ৰাতিপুৱা টাইমত আৰু মই নিজে সংগীত প্ৰেক্টিছত বহি যাওঁ অকণমান সময় এক ঘণ্টা আধা ঘণ্টা ধৰক। আৰু আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই নিজৰ কণ্ঠটো ভালে ৰাখিবৰ কাৰণে পুৱাৰ ভাগত মই কি প্ৰেক্টিচ কৰোঁ কি কি নহয় আজি মাত্ৰ এটাই ফাৰ্ষ্ট অলংকাৰটোৱে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু যদি ভিডিঅ'টো চাই থাকিব সকলোকে স্কিপ নকৰাকৈ আৰু যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকৰ প্ৰতি অনুৰোধ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অলটো প্ৰেছ কৰি দিব যাতে আগলৈ অহা ন'টিফিকেশ্যনবিলাক পাই থাকে আৰু আগুৱাই যাবলৈ আপোনালোকে সহায় কৰিব। আৰু এতিয়া বোধক ভকেলৰ মানে ফাৰ্ষ্ট সাৰেগাম পাধানিচা গীতাৰ ফাৰ্ষ্ট স্বৰটো কেনেকৈ মানে প্ৰথম অলংকাৰটো কেনেকৈ গায় তাকে অকণমান আপোনালোকক শ্বেয়াৰ কৰিছোঁ আৰু মই কেনেদৰে প্ৰেক্টিচ কৰোঁ তাকো অকণমান আপোনালোকক দেখাইছোঁ। বোধক এতিয়া মই প্ৰথমতে পুৱাৰ ভাগত গাবৰ কাৰণে যিহেতু মন্দ্ৰ সপ্তক তাৰা সপ্তক আৰু মধ্য সপ্তক তিনিটা সপ্তক হয় মই একদম পাৰে মন্দ্ৰ সপ্তকৰ যিকেইটা স্বৰ হয় চা ৰে চা নি ধ পা সেইকেইটা গোটেইকেইটা মই সেই তলৰকেইটাও গাওঁ আৰু লগতে ওপৰখিনিও গাই লওঁ আৰু আপোনালোকক সেই তাৰে অকণমান শ্বেয়াৰ কৰিছোঁ। Song.
সেইখিনি গাবৰ কাৰণে প্ৰথমতে আমি সাত স্বৰৰ মানে যিকেইটা স্বৰ হয় সেইখিনি আমি প্ৰেক্টিচ কৰিব লাগিব প্ৰথমতে সাতটা স্বৰ আৰু এই সাতটা স্বৰ যেতিয়া আমাৰ প্ৰেক্টিচ কমপ্লিটলি হ'ব আমি তেতিয়া পাল্টা স্বৰৰ পৰা আদি কৰি গোটেই স্বৰবিলাক আমি সম্পূৰ্ণকৈ গাব পাৰিম আৰু মই আপোনালোকৰ আগত প্ৰতিদিনে দিবলৈ চেষ্টা কৰিম পাল্টা স্বৰ আৰু অলংকাৰ গোটেইখিনি মই আপোনালোকৰ দিবলৈ চেষ্টা কৰিম আৰু চাইতে আজি ভিডিঅ'টো ইমানতে সামৰণি কৰি দিছোঁ ভিডিঅ'টো যদি ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু সকলোলৈকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আৰু আগুৱাই যাবলৈ আপোনালোকে ছাপোৰ্ট কৰিব আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে আকৌ এবাৰ অনুৰোধ কৰিছোঁ ভিডিঅ'টো লাইক কৰি ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব আৰু অল নটিফিকেশ্যনটো অন কৰি ল'ব যাতে আগলৈ অহা নটিফিকেশ্যনবিলাক পাই থাকে. Bye bye everyone.